এভৰিৱান মই তুলিকা আপোনালোক সকলোকে পুনৰ স্বাগতম জনাইছো মোৰ চেনেল তুলিকা চাৰ্টলৈ আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে আপোনালোক সকলোৱে গমে পাইছে যে দেৱালী আহি আছে তো দেৱালী বুলি ক'লে আমাৰ সকলোৰে মন যায় যে ঘৰটো ধুনীয়াকৈ সজাই পৰাই তুলিবৰ কাৰণে সেই উপলক্ষে মই নতুনকৈ ধুনীয়া এটা বস্তু বনাইছো দেৱালীত কেনেকৈ ব্যৱহাৰ কৰিম সেইটো দেখুৱাবলৈ ওলাইছো এইটো মই কেণ্ডেল হোল্ডাৰ নহয় বা ৰাংগলী হিচাপত আপোনালোকে ব্যৱহাৰ কৰিব পাৰে তাৰ কাৰণে মই একচুৱেলি MDF বোৰ্ড লৈ MDF বোৰ্ড নহয় যেটো কেক বনাবৰ কাৰণে বোৰ্ড থাকে সেই বোৰ্ডটো লৈ লৈছিলোঁ মোৰ তাত আছিলে এক্সট্ৰা তো আপোনালোকে তেনেকুৱা কেকবোৰ যেতিয়া ফিনিছ হৈ যায় সেইটো লৈ ল'ব পাৰে ধুই মেলি চাফা কৰি কেনে নহ'লে বা আপোনালোকে কাৰ্ডবৰ্ডো ইউজ কৰিব পাৰে এইটো বনোৱাৰ কাৰণে তাৰ কাৰণে মই জেছৰ লেপ এটা ওপৰত লগাই লৈছোঁ আৰু ডিজাইনটো আঁকি লৈছোঁ মই এই ডিজাইনটো কমপ্লিটলি ৰাংগলীৰ ডিজাইন বনাইছোঁ ৰাংগলীত যেনেকুৱা মানে ডিজাইন বনোৱা হয় তেনেকুৱা ডিজাইনে মই বনাইছোঁ তাৰপিছত মই এক্ৰিলিক কালাৰ ব্যৱহাৰ কৰিছোঁ আপোনালোকে জেছো ব্যৱহাৰ নকৰি ডাইৰেক্ট কালাৰো কৰিব পাৰে কিন্তু কালাৰটো ডাইৰেক্ট কৰিলে হয়তো ডাইৰেক্ট এবাৰতে স্পষ্ট হৈ নুঠে কালাৰটো কাৰণ কালাৰটো অলপ শুকাই যোৱাৰ পিছত ডেম দেখা হয় সেইকাৰণে মানে মই জেছৰ লেপটো আগতে লগাই লৈছোঁ জেছো আপোনালোকে ঘৰতো বনাই ল'ব পাৰে ফেভিকল হোৱাইট কালাৰ আৰু পাউডাৰ তেনেকুৱা মিক্স কৰি আপোনালোকে বনাই লৈ ল'ব পাৰে কিন্তু মই এইটো কিনা আছিলে অনলাইনত অৰ্ডাৰ দিয়া আছিলে তো মই সেইটোৱে লগাই লৈছোঁ বাকীখিনি মই এনেকৈ গোটেইখিনি কালাৰবোৰ বেলেগ বেলেগকৈ কৰি লৈছোঁ গোটেইখিনি ৰাংগলীৰ ডিজাইনত কৰিছোঁ যেতিয়া কালাৰবোৰো মই তেনেকুৱাই মিলাই গোটেইবোৰতে বেলেগ বেলেগকৈ ৰাংগলীৰ ডিজাইনতে কালাৰবোৰ দি দিছোঁ তাৰপিছত মই গোটেইখিনি আউটলাইন যিবোৰ আছিলে সেইটো ব্লেক কালাৰৰ লগত কৰি দিছোঁ ব্ৰাছৰ লগত এইটো একচুৱেলি ৰাংগলীৰ ডিজাইন বুলি কৈ আছোঁ যদি এইটো মাণ্ডালা আৰ্ট হয় মই ভাবিছোঁ যে এইটো কেণ্ডেল হোল্ডাৰ হিচাপত ব্যৱহাৰ কৰিম দেৱালীৰ কাৰণে তো মই সেনেকৈ বনাইছোঁ কিন্তু দেৱালী শেষ হোৱাৰ পিছত মই এইটো ৱাল হেংগিং হিচাপেও মই ব্যৱহাৰ কৰিব পাৰিম ধুনীয়াকৈ মই ৱালত এইটো সজাইও থৈ দিব পাৰিম চ' আপোনালোকে এনেকৈ ঘৰত ট্ৰাই কৰি চাব পাৰে আপোনালোকে অকল যে বৰ্ড কিনি আনিব লাগিব তেনেকুৱা নহয় ঘৰত থকা যিকোনো কাৰ্ডবৰ্ডৰ সহায়ত আপোনালোকে এনেকৈ ডিজাইন বনাব পাৰে আৰু এনেকৈ বেলেগ বেলেগ ডিজাইনত ৰাংগলী কেনেকৈ পাৰ্মানেণ্ট ৰাংগলী কেনেকৈ বনাব পাৰি তাৰো মই ভিডিঅ' লৈ আনিম ইয়াৰ পিছত মোৰ তাত সৰু সৰু মিৰৰ আছিলে তো তাৰে মই কিছুমান মিৰৰ ইয়াতে ব্যৱহাৰ কৰিছোঁ গোটেই ছেম মিৰৰ ৰাউণ্ড মিৰৰে আছিলে তো বেলেগ বেলেগ ডিজাইনৰ মিৰৰ মোৰ লগত নাছিলে তো মই সেনেকৈয়ে ব্যৱহাৰ কৰিছোঁ নেক্সট আৰু এটা মই ছেম তেনেকুৱা বেলেগ ডিজাইনৰ ৰাংগলী সেইটো বনাম তো তাৰ কাৰণে মই এইটো ডিজাইনটো বেলেগ লৈ লৈছোঁ বাকীখিনি চব ছেম প্ৰচেছত হ'ব কালাৰবোৰ অলপ বেলেগ বেলেগ হ'ব এইটোৰ তো আপোনালোকে চাই থাকক ভিডিঅ'টো শেষলৈকে যিসকলে মোৰ ভিডিঅ'টো নতুনকৈ চাই আছে তেখেতসকলক মই মোৰ পৰিচয়টো আকৌ এবাৰ দিব বিচাৰোঁ হেল্ল' মোৰ নাম তুলিকা দাস হয় মই আৰ্ট আৰু ক্ৰাফ্টৰ ভিডিঅ'বোৰ বিশেষকৈ বনাওঁ মই যিকোনো ধৰণৰ ক্ৰাফ্টৰ কাম কৰি ভাল পাওঁ বিশেষকৈ মই পুৰণি বস্তুবোৰ ইউজ কৰি কেনেকৈ ধুনীয়া কৰিব পাৰোঁ মই তাৰ ওপৰত বেছি কাম কৰি ভাল পাওঁ আৰু মই এমব্ৰইডাৰী হোপ আৰ্ট বনাওঁ বিশেষকৈ এইবোৰ কাষ্টমাৰে অৰ্ডাৰ দিয়া হিচাপত মই বনাওঁ এই ভিডিঅ'বোৰো মই সেনেকৈ দিওঁ আপোনালোকে যদি এমব্ৰইডাৰী হোপৰ অৰ্ডাৰ দিব বিচাৰে তেতিয়াহ'লে দিব পাৰে মোৰ নাম্বাৰটো হোৱাটছএপ নাম্বাৰটো ডিছক্ৰিপশ্যন বক্সত দিয়া আছে তাৰ পৰা আপোনালোকে লৈ হোৱাটছএপত অৰ্ডাৰটো দিব পাৰে এমব্ৰইডাৰী হোপবোৰ বিশেষকৈ স্পেচিয়েল মুমেণ্টৰ ওপৰত বনোৱা হয় যেনে ধৰণৰ ৱেডিং এনিভাৰ্চেৰী আৰু বাৰ্থডে তেনেকুৱা টাইপৰ তো আপোনালোকে আপোনালোকৰ স্পেচিয়েল কাৰোবাক দিব থকা থাকিলে মোৰ লগত কণ্টেক্ট কৰিব পাৰে আৰু যদি আপোনালোকৰ মোৰ ভিডিঅ'বোৰ চাই ভাল লাগে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে লাইক আৰু শ্বেয়াৰ কৰি দিব এয়া ছেকেণ্ড ডিজাইনটো প্ৰায় মোৰ কমপ্লিট হ'ব আৰু ধুনীয়া দেখাৰ কাৰণে মই এই ডটবোৰ দি দিছোঁ তো সেইকাৰণে অলপ বেছি আৰু মানে চাইন হৈ উঠিছে এই ডটবোৰ দিয়াৰ কাৰণে তো ইয়াতো মই সৰু সৰু মিৰৰ লগাই দিছোঁ গোটেই মিৰৰটো মোৰ লগত নাছিলে তো মই এটা সৰু এটা ডাঙৰ তেনেকুৱা হিচাপত লগাই দিছোঁ আৰু গোটেইখিনিত লগোৱা নাছিলোঁ কাৰণে এটা কেণ্ডেল হোল্ডাৰহে হ'বতো তো মই মিৰৰ বেছি ব্যৱহাৰ কৰা নাই আৰু এইবোৰ ছাইডত মোৰ সৰু সুৰা মণি বা তেনেকুৱা কিবা ডেক'ৰেশ্যনৰ আইটেমছে আছিলে তো মই সেই হিচাপত মিলাই দিছোঁ
কমপ্লিট হৈ গ'ল দেৱালী স্পেচিয়েল মোৰ। তো ইয়াতে আপোনালোকে কেণ্ডেল ৰাখি কেণ্ডেল হোল্ডাৰ হিচাপত ব্যৱহাৰ কৰিব পাৰে আৰু দেৱালী শেষ হোৱাৰ পিছত আপোনালোকে ৱাল হেঙিং হিচাপেও ব্যৱহাৰ কৰিব পাৰে। আজিলৈ আহিছোঁ।